হয় আচলতে একদম লজ্জাজনক ঘটনা জল জীৱন মিছনৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ঘৰ বাসগৃহৰ পৰা পাঁচ কিলোমিটাৰ দূৰত এই দিঘেলী গাঁও এই সৰু দীঘলী এই অঞ্চলত আপুনি চাব পাৰে বহু কৌটি টকাৰ কাম হয় এইটো ওচৰতে এইখন লগালগে স্কুল ইয়াত স্কুলৰ ল'ৰা ছোৱালীবিলাকে খেলি থাকে কিন্তু এই ফিল্ডখনতে এই কামটো আৰম্ভ হৈছে চাওক আপোনালোকে এইপিনে কাম চলি থকা অৱস্থাতে ৱাল ভাঙি পৰিছে আৰু আঠ ন জেগাত অলৰেডি ৱাল ফাট মেলিছে আপোনালোকে দেখিবলৈ পাইছে এই ৱালবিলাক যদি সৰু ল'ৰা ছোৱালী গাত পৰে কি ধৰণে মানে জীয়াই থাকিব জানো কিন্তু আটাইতকৈ লজ্জাজনক ঘটনা কি হৈছে কোনো এই কামৰ বিভাগীয় কৰ্মচাৰীসকলে হওক বা মন্ত্ৰী এম এলে যিমান ডাঙৰ ডাঙৰ আছে মই ভাবোঁ তেওঁলোকৰ বা আমাৰ ৰাইজৰ সন্দেহ এটায়ে তেওঁলোকৰ পৰা অংশবিলাক যায় কাৰণ সেই নহ'লে ৰাইজৰ টকাৰ ইমান দুৰ্নীতি হ'ব ন নাপায় ৰাইজৰ টকাৰে কৰি আছে তেওঁলোকে নিজৰ পিতৃ সম্পত্তি বিক্ৰী কৰি কোনো মন্ত্ৰী বা কোনো চৰকাৰে দিয়া নাইতো চৰকাৰখন ৰাইজে চিলেক্ট কৰি দিয়া আমাক চলোৱাৰ কাৰণেহে দিছে কিন্তু আমাৰ টকাৰ ইমান দুৰ্নীতি ঘটিছে আমি তাৰ কাৰণে যথেষ্ট লজ্জা অনুভৱ কৰিছোঁ য'ত নিজৰ বাসগৃহৰ পৰা পাঁচ কিলোমিটাৰ দূৰত এনেকুৱা ধৰণৰ কাম হৈছে বিভাগীয় কোনো কৰ্মচাৰী বা কোনো অহা নাই এতিয়ালৈকে আমাৰ ঘৰ ইয়াতে আমি ইয়াৰে মানুহ আমি নিজে দেখি কিনে বহুত লাজ লাগিছে নলবাৰী চহৰৰ পৰা তিনি কিলোমিটাৰ দূৰত এইটো কাম চলি আছে মিছনৰ অফিচৰ পৰা ইয়াত তিনি কিলোমিটাৰ দূৰত হৈ হয় তথাপিও কোনো ধৰণৰ বিভাগীয় কৰ্মচাৰী বা কোনো ধৰণৰ ইয়াতো বহুত ধৰণৰ তেনেকুৱা বিজেপিৰে হওক ৰাজনীতিৰ বহুত নেতা পৰিণেতা আছে কিন্তু এই কামখিনি কোনো ধৰণৰ গুৰুত্ব দিয়া নাই এতিয়া আমি এটা কথাই বিচাৰিছো আমাৰ এই ৰাইজ আৰু আমি দক্ষিণ পূব নলবাৰী আঞ্চলিক যুৱ ছাত্ৰ পৰিষদে এই কামটো এতিয়া আমি আমি বন্ধ কৰি দিছো আমি এটা উচিত তদন্ত হব লাগে আৰু কামটো পুনৰ ভালদৰে নিৰ্মাণ কৰিব লাগে কামটো ঠিক তেনেদৰে নাজানিম কিন্তু বহু কৌঠি থকাৰ কাম বুলি আমি জানো হয় আচলতে একদম লজ্জাজনক ঘটনা জল জীৱন মিছনৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ ঘৰ বাসগৃহৰ পৰা পাঁচ কিলোমিটাৰ দূৰত এই দীঘলী গাঁও এই সৰু দীঘেলী এই অঞ্চলত আপুনি চাব পাৰে বহু কৌটি টকাৰ কাম হয় এইটো ওচৰতে এইখন লগালাগি স্কুল ইয়াত স্কুলৰ ল'ৰা ছোৱালীবিলাকে খেলি থাকে কিন্তু এই ফিল্ডখনতে এই কামটো আৰম্ভ হৈছে চাওক আপোনালোকে এইপিনে কাম চলি থকা অৱস্থাতে ৱাল ভাঙি পৰিছে আৰু আঠ ন জাগাত অলৰেডি ৱাল ফাট মেলিছে আপোনালোকে দেখিবলৈ পাইছে এই ৱালবিলাক যদি সৰু ল'ৰা ছোৱালী গাত পৰে কি ধৰণে মানে জীয়াই থাকিব জানো কিন্তু আটাইতকৈ লজ্জাজনক ঘটনা কি হৈছে কোনো এই কামৰ বিভাগীয় কৰ্মচাৰীসকলে হওক বা মন্ত্ৰী এম এল এ যিমান ডাঙৰ ডাঙৰ আছে মই ভাবোঁ তেওঁলোকৰ বা আমাৰ ৰাইজৰ সন্দেহ এটাই তেওঁলোকৰ পৰা অংশবিলাক যায় কাৰণ সেই নহ'লে ৰাইজৰ টকাৰ ইমান দুৰ্নীতি হ'ব ন নাপায় ৰাইজৰ টকাৰে কৰি আছে তেওঁলোকে নিজৰ পিতৃ সম্পত্তি বিক্ৰী কৰি কোনো মন্ত্ৰী বা কোনো চৰকাৰে দিয়া নাইতো চৰকাৰখন ৰাইজে চিলেক্ট কৰি দিয়া আমাক চলোৱাৰ কাৰণেহে দিছে কিন্তু আমাৰ টকাৰ ইমান দুৰ্নীতি ঘটিছে আমি তাৰ কাৰণে যথেষ্ট লজ্জা অনুভৱ কৰিছোঁ য'ত নিজৰ বাসগৃহৰ পৰা পাঁচ কিলোমিটাৰ দূৰত এনেকুৱা ধৰণৰ কাম হৈছে নাই বিভাগীয় কোনো কৰ্মচাৰী বা কোনো অহা নাই এতিয়ালৈকে আমাৰ ঘৰ ইয়াতে আমি ইয়াৰে মানুহ আমি নিজে দেখি কিনে বহুত লাজ লাগিছে নলবাৰী চহৰৰ পৰা তিনি কিলোমিটাৰ দূৰত এইটো কাম চলি আছে মিছনৰ অফিচৰ পৰা ইয়াত তিনি কিলোমিটাৰ দূৰত হৈ হয় তথাপিও কোনো ধৰণৰ বিভাগীয় কৰ্মচাৰী বা কোনো ধৰণৰ ইয়াতো বহুত ধৰণৰ তেনেকুৱা বিজেপিৰে হওক ৰাজনীতিৰ বহুত নেতা পৰিণেতা আছে কিন্তু এই কামখিনি কোনো ধৰণৰ গুৰুত্ব দিয়া নাই এতিয়া এই এতিয়া আমি এটা কথাই বিচাৰিছোঁ আমাৰ এই ৰাইজ আৰু আমি দক্ষিণ পূব নলবাৰী আঞ্চলিক যুৱ ছাত্ৰ পৰিষদে এই কামটো এতিয়া আমি আমি বন্ধ কৰি দিছোঁ আমি এটা উচিত উচিত তদন্ত হ'ব লাগে আৰু কামটো পুনৰ ভালদৰে নিৰ্মাণ কৰিব লাগে কামটো ঠিক তেনেদৰে নাজানিম কিন্তু বহু কৌঠি থকাৰ কাম বুলি আমি জানো